আজি আমি উপস্থিত আছো পশ্চিম কার্বি আংলঙৰ নেলি সমষ্টিত। নেলি সমষ্টিত লাঙেৰডাং, এই লাঙেৰডাং সমষ্টিত বসবাস কৰা নেপালী জনগোষ্ঠী, তিৱা জনগোষ্ঠী আৰু আদি কৰি বিভিন্ন জনগোষ্ঠী ইয়াতে বসবাস কৰে। আৰু সেয়ে আহিবলগা লোকসভা নিৰ্বাচনত ৰাইজে কি কি আঁচনি চৰকাৰৰ পৰা লাভ কৰিছে, কি কি আঁচনি চৰকাৰৰ পৰা লাভ পোৱা নাই, সেয়ে আমি তেওঁলোকক সুধিবলৈ যাওঁ। আহক, এই দোকানৰ ওচৰত যথেষ্ট মানুহ ইয়াতে জমা হোৱা দেখা পাইছোঁ। বৰ্তমান আমি এখেত ওচৰলৈ যাওঁ। হওক, কি কি আছে, কি কি সুবিধা পোৱা নাই? হয়, যিহেতু এই আহিবলগীয়া লোকসভা নিৰ্বাচন, এই লোকসভা নিৰ্বাচনত আপোনালোকে চৰকাৰৰ ফালৰ পৰা কি কি আঁচনি ইয়াতে পোৱা গৈছে? চাওক, আমাৰ পিনি এতিয়া জল জীৱনো দি আছে বৰ্তমান, আৰু চৰকাৰৰ ঘৰো দি আছে, প্ৰায় পাইছে। চব ই হ'লেও আমাক মেইন লাগে ৰাস্তা, ৰাস্তা আৰু কাৰেণ্ট। ৰাস্তা কাৰেণ্টো যেনিবা চলি আছে, গতিকে মই ইয়াৰ লোকেল নেপালী গাঁওবুঢ়া হয়, জিবি হয়। মোৰ নাম সুৰজ লিম্বু, মোৰ গাঁও হ'ল লাঙাডাং। বৰ্তমান আমাৰ যিয়ে নহওক চৰকাৰৰ পৰা আমাক মেইনটো ৰাস্তা লাগে। আমি সেইটো বুলি মই চৰকাৰক বা আমাৰ কাউঞ্চিলৰ CM শ্ৰীযুত ডক্টৰ তুলিৰাম ৰংহাঙত এইখিনি মই আহ্বান কৰিছোঁ। ৰাস্তাৰ লগত আপুনি আৰু কি আৰু কি কি আঁচনি আপোনাক আৰু দৰকাৰ? অৰুণোদয় আপুনি পাইছে নেকি? পাইছে, আমাৰ গাঁৱৰ মানে এক দুইজনে পোৱা নাই, সেইটো বেলেগ কথা। এইটো হ'ব বুলি কৈছে স্কিমটো, আমাৰ ছাৰে দি উফিং মাছলাই দিম বুলি কৈছে, এতিয়ালৈকেতো দিয়া নাই। ধন্যবাদ, মই আকৌ আপোনাৰ ওচৰলৈ আহিম। বৰ্তমান আপুনি আপোনাক চৰকাৰৰ ফালৰ পৰা কি কি আপোনাক আঁচনি আপুনি পাইছে বা কি পোৱা নাই? এতিয়াতো আমিতো সেইটো ক'ব নোৱাৰিম। চৰকাৰৰ পৰা ৰাইজে বহুতখিনি সুবিধাও পাইছে আৰু কিছুমান পোৱাও নাই। এতিয়া মেইন বস্তু আমাক নেলিৰ পৰা যিটো ৱেষ্ট কাৰ্বি আংলঙলৈ আহে ৰাস্তাটো, সেইটো ৰাস্তাটো আমাক বিশেষকৈ বহুত জৰুৰী হৈ আছে। বাকী আৰু ক'ব লগা একো নাই, ৰাস্তা দৰকাৰ আৰু। হয়, আমি আকৌ এই বাইদেউ ওচৰলৈ যাওঁ। বাইদেউ যিহেতু ইয়াতে দোকান তেখেতে দিয়ে, বাইদেউ ওচৰলৈ যাওঁ। বাইদেউ কি কি সুবিধা পাইছে? আহক বাইদেউ ওচৰলৈ যাওঁ। বাইদেউ, আপুনি চৰকাৰৰ পৰা কি কি সুবিধা পাইছে? মইতো ইয়াত নতুনকৈ আহিছোঁ নগাঁৱৰ পৰা বাসিন্দা। এতিয়া মোৰ দেউতাহঁতৰ ঘৰ ইয়াতে, মই নগাঁৱত বিয়া হৈছিলোঁ। নগাঁৱত মই সুবিধা পাইছোঁ, নগাঁৱতো পাইছোঁ, ইয়াত একো পোৱা নাই। এতিয়া মোৰ ভোটাৰ ID এতিয়া হোৱা নাই আৰু, সেইকাৰণে মই ইয়াতে একো সুবিধা ইয়াতে পোৱা নাই। আৰু আমাৰ ৰাস্তাটো অলপ বেয়া, ৰাস্তাটোৰ কাৰণে আমাক লাগে আৰু ৰাস্তাটো। আৰু আপোনাৰ এই চকাৰ পৰা যোনটো উজালা, যোনটো আপোনাৰ এইটো ৰন্ধন গেছৰ এইটো দিয়া আছে, সেইখিনি আপুনি পাইছে? মই ইয়াত পোৱা নাই, মই বেছিদিন হোৱা নাই, দুবছৰ হৈছেহে। আপোনাৰ পৰিয়ালো চাগে ইয়াতে আছে? আপোনাৰ পৰিয়াল চাগে ইয়াতে থাকি আছে? হয়, তাৰ পৰিয়ালবিলাকে কি কি পাইছে? পৰিয়ালে পাইছে, ভাইটিহঁতে চবে কি কি পাইছে? হেৰি উজালা গেছ পাইছে, আৰু হেৰি কি কয় অৰুণোদয় পোৱা নাই নেকি আমাৰ বৌহঁতে? অৰুণোদয় পোৱা নাই, এনে গাঁৱৰ মানুহে পাইছে আৰু কিছুমানে। আমি আৰু মহিলাগৰাকী এজনক পাইছোঁ ইয়াতে আছে, আমি মহিলাগৰাকীৰ ওচৰলৈ সুধিব যাওঁ এখেতে কি কি সুবিধা লাভ কৰিব পাৰিছে। আহক। হয় বাইদেউ, আপুনি এই লোকসভা নিৰ্বাচন আহিবলগীয়া 2024 আপোনাৰ এই নিৰ্বাচনত আহিবলৈ আপুনি কোনটো চৰকাৰ আপুনি বিচাৰে? একচুৱেলি মই প্ৰথম কথা ক'বলৈ যাওঁ, চৰকাৰ যোনেই নাহক, এতিয়া বৰ্তমান আমি BJP চৰকাৰৰ লগতে আছোঁ, তথাপিও মানে কোনোবাই অৰুণোদয় পাইছে, কোনোবাই ঘৰ পাইছে, কোনোবা কিবা পাইছে, এইটোৰ লগত মোৰ ব্যক্তিগত মোৰ ইমান এটা মোৰ মানে মতলব নাই। ফিৰবি আমাৰ যোনটো NU ৰোড, নেইলি টু উলুকুঞ্চি যোনটো ৰোড হয়, আমাৰ এই ৰাস্তাটো আমাৰ বহুত প্ৰয়োজন। আৰু মানে ধৰি লওক ভিতৰুৱা জেগাবিলাকতো এনেকুৱা, মানে আমি ৰাস্তাটোৰ কাৰণে আমাৰ বহুত ৰাইজৰ আমাৰ অসুবিধা। গতিকে মই এতিয়া বৰ্তমান থকা চৰকাৰখনক আৰু আহিবলগীয়া কোন চৰকাৰ হ'ব এইটোতো মই ক'ব নোৱাৰোঁ, তথাপিও এতিয়া বৰ্তমান থকা চৰকাৰত মানে বিষয়ববীয়াসকলক, আমাৰ MP MLA, আমাৰ MSC সকলোকৰ ওচৰতে মোৰ এইটোৱে অনুৰোধ, কাৰণ আমাৰ এতিয়া এই ৰাস্তাটোৰ কাৰণে আমাৰ বহুত অসুবিধা। আমাৰ ইয়াত বহুত মানে চাবলগীয়া ৱাটাৰফল আছে, কিবা আছে কিবা আছে, তথাপিও আমাৰ এই ৰাস্তাৰ অসুবিধাৰ কাৰণে আমাৰ মানে বহুত মানে আহিবলগীয়া মানুহ আহিব নোৱাৰে। সেইকাৰণে মোৰ তৰফৰ পৰা মোৰ ব্যক্তিগত মোৰ এইটোৱে অনুৰোধ, আমাৰ এই NU ৰোডটো, নেলি টু উলুকুঞ্চি ৰোডটো যাতে বনাই দিয়ে। অকল ৰাস্তা নে আৰু বেলেগ কিবা আপুনি বিচাৰে চৰকাৰৰ পৰা? চৰকাৰৰ পৰা বিচাৰিবলগীয়াতো আৰু বহুতেই আছে। কওকচোন, আজি আজি কওক আপুনি এই চাইকেল নহয় টিলিঙা এই অনুষ্ঠানত আপুনি কি কি পা আৰু আপোনাক দৰকাৰ লাগে কওকচোন। একচুৱেলি ক'বলৈ গ'লে আমাৰ বহুত বস্তুৱেই লাগে, ধৰি লওক
মানে কাগজ কলমৰ পৰা আৰম্ভ কৰি সবে আৰু সব মানে যি যি মানে চৰকাৰৰ তৰফৰ সুবিধাবিলাক পোৱা যায় আৰু তথাপিও মই সেইখিনি মই ইমান ইম্পৰ্টেণ্ট মই দিব নিবিচাৰোঁ কাৰণ আজি মোৰ এখন ফাটা চিঙা হ'লেও ঘৰ এখন আছে আচ্ছা মই কিবা এটাকে মই চলি আছোঁ ফিৰভি মতলব মানে যদি মানে মেইনলি আমাৰ ইম্পৰ্টেণ্ট বস্তুটো প্ৰয়োজনীয় আৰু একদম প্ৰয়োজনীয় আজি বেমাৰী এজন বেমাৰী ইয়াৰ পৰা আমি নেলিলৈ গুৱাহাটীলৈ যাব লাগে নগাঁৱলৈ যাব লাগে আমাৰ বহুত অসুবিধা সেইটোৰ কাৰণে মই মানে ফাৰ্ষ্ট অফ অল মই ৰাস্তাটোকে মই প্ৰাধান্য দিছোঁ আৰু ধন্যবাদ ধন্যবাদ আমি দাদাজনৰ ওচৰলৈ যাম আহক এই ইয়াতে যিহেতু ইয়াত আমাৰ দাদাই দোকান দিয়ে দাদাৰ ওচৰলৈ যাওঁ কি তেখেতৰ কি কি পাবলগীয়া আছে কি কি পোৱা নাই বৰ্তমান আহক তাৰপৰা সুধিব যাওক আহিবলগীয়া 2024 নিৰ্বাচন লোকসভা নিৰ্বাচনত আপুনি কোনটো চৰকাৰ বিচাৰে আমিতো এতিয়া বিজেপি চৰকাৰকে বিচাৰোঁ আগৰ পৰা তাকে ভোট দি আহিছোঁ আমি বিজেপি চৰকাৰকে চইচ কৰিছোঁ তেখেতে আহিব এতিয়া আপুনি বিজেপি চৰকাৰ যিহেতু এতিয়া বৰ্তমান বিজেপি চৰকাৰ ইয়াত আছে বিজেপি চৰকাৰে এতিয়া কি কি আপোনালোকে সুবিধা উপলব্ধ কৰিবলৈ পাইছে সুবিধা পাইছে মানে অনুদানৰ ঘৰ ধৰক আমাৰ গাঁও 70-75 ঘৰ আছে 50% পাই গ'ল আৰু প্লাছ ৰেচন কাৰ্ডৰ চাউল পাই গ'লোঁ আৰু কিবা কিবি তেনেকৈ সৰু মৰু আৰু চেক চেক এই পইচা পাতি কিবা কিবি আৰু বেলেগ স্কিম থাকে সেইকেইটা পাই আছে মানুহকেইটাই এতিয়া নোপোৱাৰ ভিতৰত আপুনি কি কি পোৱা নাই সুবিধা উজ্জ্বল আমাৰ ৰন্ধন গেছৰ বিষয়ে এইটো দিয়া হৈছে তাৰপিছত জল জীৱন মিছন জল জীৱন মিছনৰ এটা কাম চলি আছে সেইটোও পাম টেংকি পূৰা হৈ আছে আৰু আপোনাৰ উজ্জ্বলা কানেকশ্যনো পাইছোঁ আমি গেছ চেছ পালোঁ তাৰপিছত আপোনাৰ এই যে কিবা অৰুণোদয় নেকি অৰুণোদয় স্কিম পাইছে মই নাপালেও আমাৰ গাঁৱৰ মানুহে কিটা পাইছে আৰু